নমস্কাৰ স্বাগতম এয়া হৈছে খবৰ মহানগৰৰ ষ্টুডিঅত মই প্ৰাঞ্জল মৈৰাবাৰীত আৰক্ষীৰ চাইবাৰ অপৰাধী বিৰোধী অভিযান চলিল অভিযানত আৰক্ষীৰ জালত পৰে ন চাইবাৰ অপৰাধী মৈৰাবাৰীৰ পৰা পাঁচজন লাহৰীঘাটৰ পৰা চাৰিজনক আটক অনলাইন যোগে ধন আত্মসাতৰে জড়িত আটাইকেইজন লাহৰীঘাটৰ চাৰি প্ৰবঞ্চক এক্সিছ বেংকৰ মানি ফ্ৰডৰে জড়িত প্ৰায় 10 কোটি টকা আত্মসাতৰ অভিযোগ ধৃত জাহানুৰ আলী ফিৰদৌছ আলী ৱাকিবুৰ ৰহমান ধৃত হুছেইন জাহাংগীৰ আলী বাবুল ইছলাম ৰফিকুল ইছলাম ধৃত আব্দুল কাছেম জিকাৰুল ইছলাম ৰুকুন উদ্দিন আন এজন চাইবাৰ অপৰাধী এতিয়া আহমেদ সম্প্ৰতি এহিয়া আহমেদ সম্প্ৰতি চিকিৎসাধীন চাইবাৰ অপৰাধীকেইটাৰ পৰা জব্দ আপত্তিজনক সামগ্ৰী এটা ফিংগাৰ প্ৰিণ্ট মেচিন 15খন ডেবিট কাৰ্ড জব্দ কৰা হৈছে লগতে জব্দ হৈছে 24খন পেন কাৰ্ড 80খন চিম কাৰ্ড 20টা মোবাইল চিকিৎসাধীন এহিয়া আহমেদৰ পূৰ্বতেও হৈছিল শাস্তি মানি ফ্ৰডৰ গোচৰত আটক কৰিছিল মহাৰাষ্ট্ৰ আৰক্ষীয়ে পুনৰ মুকলি হৈ নামিছিল প্ৰবঞ্চনা কাৰ্য আমাৰ মৈৰাবাৰী পুলিচ ষ্টেচন আৰু লাহৰীঘাট পুলিচ ষ্টেচনৰ বিভিন্ন এলেকাত আমাৰ কেইবাটাও টীমে অভিযান চলাইছিল বিভিন্ন তথ্যৰ গোপন তথ্যৰ ভিত্তিত আৰু তেনেকৈ প্ৰায় কেইবাটাও 16টামান জেগাত তেওঁলোকে অপাৰেশ্যন চলাইছিল আৰু সৰ্বমুঠ আমি 10জন তেনেকুৱা চাইবাৰ ফ্ৰডষ্টাৰ আমি আটক কৰিলোঁ আৰু ইতিমধ্যে সোধপোছৰ অন্তত আমি গোটেইকেইজনকে গ্ৰেপ্তাৰ কৰিছোঁ আমাৰ সাংবাদিক পৱনজ্যোতি ডেকা বৰ্তমান ফোনলাইনত আছে পৱনজ্যোতি সোধপোছৰ আধাৰত বিভিন্নজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু অধিক তথ্যও উদঘাটন হ'ব বুলি আশা কৰা হৈছে শেহতীয়া কি খবৰ আছে নিশ্চয়কৈ প্ৰাঞ্জল আচলতে মৰিগাঁও জিলা লাহৰীঘাট আৰু মৈৰাবাৰী এই অঞ্চলসমূহত আচলতে চাইবাৰ ক্ৰাইমৰ যিধৰণৰ গতিত আচলতে অপৰাধী ধৰিবলৈ ধৰিছে সেই লক্ষ্য কৰি আচলতে এই অঞ্চলসমূহত চাইবাৰ ক্ৰাইমৰ লগত জড়িত লোক ভৰ্তি হৈ থকা যেন অনুভৱ হয় আৰু এটা কথা এই যি চাইবাৰ ক্ৰাইম এই চাইবাৰ ক্ৰাইম আচলতে বিভিন্নজন লোকৰ পৰা তথা বিভিন্ন বেংক প্ৰতিষ্ঠানৰ পৰা বহু কোটি টকা আত্মসাত কৰা বুলি ইতিমধ্যে আৰক্ষীয়ে আমাক জানিবলৈ দিছে আৰু এই যিসমূহ তথ্য এই তথ্যসমূহ সমীৰণ বৈশ্যৰ নেতৃত্বত আচলতে যি অপৰাধ শাখাৰ যি এডিচনেল এছ পি সমীৰণ বৈশ্যৰ অহাৰ লগে লগে আচলতে এইসমূহ ধৰিবলৈ সক্ষম হৈছে আৰু এতিয়ালৈকে আচলতে 150ৰো অধিক এই চাইবাৰ ক্ৰাইমৰ লগত জড়িত লোকক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰু আৰু এটা কথা তাৎপৰ্যপূৰ্ণ কথা জেলৰ পৰা ওলাই আহি পুনৰ কিন্তু এইসকল লোকে আকৌ এই চাইবাৰ ক্ৰাইমৰ লগত জড়িত হৈ পৰে যাৰ ফলত আচলতে এই যি চাইবাৰ অপৰাধ এই অপৰাধটো দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে প্ৰাঞ্জল নিশ্চয় পৱনজ্যোতি আপোনাক ধন্যবাদ জনাইছো এইবাৰ ধিঙত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল তীব্ৰবেগী ট্ৰেভেলাৰে মহতিয়ালে পথৰ কাষত ৰখাই থোৱা এখন বাইক ট্ৰেভেলাৰ চালকজনে মদ্যপান কৰি গাড়ীৰ চলোৱাৰ ফলত দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি জনাইছে স্থানীয় লোক তথা যাত্ৰীয়ে ধিঙৰ চমুৱা গাঁৱত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা যাত্ৰীবাহী ট্ৰেভেলাৰখনত 15জন যাত্ৰী আছিল এই দুৰ্ঘটনাত আহত হয় ট্ৰেভেলাৰখনৰ 5জনকৈ লোক এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই ঘটনাস্থলীত ধিং আৰক্ষী উপস্থিত হৈ আহত লোককেইজনক চিকিৎসাৰ বাবে ততাতৈয়াকৈ ধিং এফ আৰ ইউত প্ৰেৰণ কৰে ডাম্পাৰখন গৈ আছিলে ৰংচাইদত গৈ আছিলে ডাম্পাৰখন ডাম্পাৰখন জ্বললে আকৌ উল্টা চাইডৰ পৰা আপোনাৰ ট্ৰেভেলাৰখন আহি আছিলে এতিয়া ডাম্পাৰখন ৰংচাইদত গৈ আছে সেইটো কি কৰিলে সি ৰংচাইদত সোমাই দিলে সেইটো চাইডত সোমাই দি ৰাস্তাৰ কাষতে মাটিত মানে আপোনাৰ বাইক এখন মানে ৰৈ আছিলে বাইকখন ৰাখি পেলাই মানুহজনৰ দোকান সোমাই গৈছিলে পাছত আপোনাৰ এই বাইকটো চুচৰাই আনি গাড়ীখনে আনি পেলাই প্ৰায় বেলেগ 6-7 মিটাৰমান বাইকখন চুচৰাই আনি এই খালৈখনত মানে ৰাজ্যজুৰি অৰুণোদয় 3 আঁচনিৰ শুভাৰম্ভণি লোকসেৱা ভৱনত অৰুণোদয়ৰ শুভাৰম্ভণি কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ 32.7 লাখ নতুন হিতাধিকাৰীয়ে লাভ কৰিব এই নতুন আঁচনি ৰাজ্যত বসবাস কৰি থকা স্থানীয় বাসিন্দাসকলে এই আঁচনিৰ সুবিধা লাভ কৰিব অৰুণোদয় 3 আঁচনিৰ সুবিধা লাভ কৰিবলৈ বৰ্তমানৰ হিতাধিকাৰীসকলকে ধৰি সকলো যোগ্য মহিলাই নতুনকৈ আবেদন কৰিব লাগিব ৰেচন কাৰ্ড নাথাকিলে নাপাব অৰুণোদয়ৰ সুবিধা 45 বছৰ ঊৰ্ধৰ বিধৱা অবিবাহিতা বিবাহ বিচ্ছেদিত আৰু অকলশৰীয়া মহিলা এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব পাৰিব তৃতীয় লিংগ আৰু দিব্যাংগ আৰু চৰকাৰী পঞ্জীয়নভুক্ত বৃদ্ধাশ্ৰমত থকা মহিলা তথা বৃদ্ধা ৰোগীয়া মহিলায়ো এই আঁচনিত নতুনকৈ আবেদন কৰিব পাৰিব মুঠ বাৰ্ষিক উপাৰ্জন 2 লাখ টকাতকৈ কম হোৱা পৰিয়ালৰ মহিলাই অৰুণোদয় 3 আঁচনিত আবেদন কৰিব পাৰিব
চৰকাৰৰ এই আঁচনিৰ দ্বাৰা আশ্ৰয়হীন পৰিয়ালৰ মহিলাও উপকৃত হ'ব। কোনে এই আঁচনিত আবেদন কৰিব পাৰিব? পঞ্চল্লিছ বছৰ ঊৰ্ধৰ বিধৱা, অবিবাহিতা, বিবাহ বিচ্ছেদিত আৰু অকলশৰীয়া মহিলা এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব পাৰিব। তৃতীয় লিংগ আৰু দিব্যাংগ আৰু চৰকাৰী পঞ্জীয়নভুক্ত বৃদ্ধাশ্ৰমত থকা মহিলা তথা বৃদ্ধা ৰোগীয়া মহিলায়ো এই আঁচনিত নতুনকৈ আবেদন কৰিব পাৰিব। মুঠ বাৰ্ষিক উপাৰ্জন 2 লাখ টকাতকৈ কম হোৱা পৰিয়ালৰ মহিলাই অৰুণোদয় 3 আঁচনিত আবেদন কৰিব পাৰিব। চৰকাৰৰ এই আঁচনিৰ দ্বাৰা আশ্ৰয়হীন পৰিয়ালৰ মহিলাও উপকৃত হ'ব। এইবাৰ অৰুণোদয় 3 আঁচনিটো ৰেচন কাৰ্ডৰ লগত আমি জড়িত কৰিব খুজিছোঁ, অৰ্থাৎ ৰেচন কাৰ্ডৰ নম্বৰ থাকিলেহে অৰুণোদয় পাব। প্ৰথম অৰুণোদয় পাব কোনে লাগে? বিধৱা মহিলাগৰাকী, অৰ্থাৎ যি পৰিয়ালত বিধৱা মহিলা আছে সেই পৰিয়ালে অৰুণোদয় আঁচনি পাব লাগে। যদি কোনোবা পৰিয়ালত 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গ'ল, তেনেকুৱা মহিলা থকা পৰিয়ালত অৰুণোদয় পাব লাগে। এইটো হ'ল অৰুণোদয় প্ৰথম নিয়ম। দ্বিতীয় অৰুণোদয় কোনে পাব লাগে? কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে, পুৰুষ আৰু মহিলাৰ পিছত আৰু এটা লিংগ থাকে উভয় লিংগ, উভয় লিংগ থকা পৰিয়ালতো অৰুণোদয় আমি দিব লাগে। তৃতীয়তে যাৰ ঘৰত দিব্যাংগ ব্যক্তি আছে, কাৰণ পৰিয়ালটোৱে দিব্যাংগ ল'ৰা ছোৱালী এটাক চাবৰ কাৰণে খৰচ কৰিব লাগে, দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে। তৃতীয়, চৰকাৰী বৃদ্ধাশ্ৰমত যিসকল আইতা থাকে সেই আইতাসকলক আমি অৰুণোদয় দিবই লাগে। তৃতীয়তে যাৰ ঘৰত এইডছৰ বেমাৰী আছে, থেলাচেমিয়া আছে, হিমফেলিয়া আছে, চেৰিবেল পালচি আছে, কুষ্ঠৰোগ আছে, অৰ্টিজিম আছে, এওঁলোকৰ পৰিয়ালতো আমি অৰুণোদয় দিব লাগে। কোনোবা মহিলা যদি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে তেওঁলোককো ডিচিসকলে বিচাৰি উলিয়াই অৰুণোদয় দিব লাগে। আৰু এইখিনি মহিলাক অৰুণোদয় দিয়াৰ পিছত যিখিনি বাকী থাকে সেইখিনি যাৰ বাৰ্ষিক উপাৰ্জন 2 লাখ টকাতকৈ কম তেওঁলোকে অৰুণোদয় আঁচনি পাব পাৰিব। অৰ্থাৎ প্ৰথমতে বিধৱা, ডাইভোৰ্চ মহিলা, দিব্যাংগ ব্যক্তি থকা পৰিয়াল আৰু বেমাৰী ব্যক্তি থকা পৰিয়াল, HIV, থেলাচেমিয়া, হিমোফেলিয়া আৰু ভিক্ষা কৰি খোৱা আই মাতৃসকলক আগত অৰুণোদয় দি যিখিনি বাছি ৰ'ব সেইখিনি আমি দুখীয়া পৰিয়ালক অৰুণোদয় দিম, 2 লাখ টকাতকৈ যাৰ আৰ্থিক উপাৰ্জন কম। ৰেচন কাৰ্ডৰ ক্ষেত্ৰত আমি 4 লাখ টকাৰ মৰ্যাদা ৰাখিছোঁ যে 4 লাখ টকা বাৰ্ষিক উপাৰ্জন হ'লেও ৰেচন কাৰ্ড পাব, কিন্তু অৰুণোদয় 2 লাখ টকা বাৰ্ষিক উপাৰ্জন হ'লে অৰুণোদয় পাব, তাতকৈ বেছি টকা উপাৰ্জন কৰা পৰিয়ালে অৰুণোদয় নাপায়। ৰেচন কাৰ্ডৰ ক্ষেত্ৰতো আমি এটা নিয়ম কৰিছোঁ যে 2 লাখৰ তলৰ পৰিয়ালক প্ৰথমতে ৰেচন কাৰ্ড দিহে বাকী থকা ৰৈ যায় তেতিয়াহে আমি 4 লাখলৈকে যাম, নহ'লে আমাৰ মানদণ্ড 2 লাখ টকাতে সীমাবদ্ধ হ'ব। ইফালে কোনে আবেদন কৰিব নোৱাৰিব? সাংসদ, বিধায়ক, মুখ্য কাৰ্যবাহী সদস্য, প্ৰাক্তন সাংসদ, প্ৰাক্তন বিধায়ক, প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য, প্ৰাক্তন কাৰ্যবাহী সদস্যৰ পৰিয়ালে আবেদন কৰিব নোৱাৰিব অৰুণোদয় 3-ত। ইফালে পঞ্চায়তী ৰাজ প্ৰতিষ্ঠান, নগৰীয়া স্থানীয় সংস্থা আৰু স্বায়ত্তশাসিত পৰিষদ, ষষ্ঠ অনুসূচীৰ অন্তৰ্গত গ্ৰাম্য পৰিষদ উন্নয়ন সমিতি VCDCৰ বৰ্তমান সদস্যৰ পৰিয়ালে তাত আবেদন কৰিব নোৱাৰিব। চিকিৎসক, অভিযন্তা, স্থাপত্যবিদ, চাৰ্টাৰ্ড একাউণ্টেণ্ট, বেংক বিষয়া, উকিলৰ পৰিয়ালে
আবেদন কৰিব নোৱাৰিব। বিশ্ববিদ্যালয়, মহাবিদ্যালয়, উচ্চতৰ মাধ্যমিক বিদ্যালয়, কনিষ্ঠ মহাবিদ্যালয়, উচ্চ মাধ্যমিক বিদ্যালয়, উচ্চ প্ৰাথমিক আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ পৰিয়াল, ঠিকাভিত্তিক আৰু অস্থায়ী শিক্ষকক সামৰি কোনেও আবেদন কৰিব নোৱাৰিব। অংগনবাদী কৰ্মী, মধ্যাহ্নভোজন কৰ্মী, আশাকৰ্মী, আশাৰ তত্ত্বাৱধায়ক তথা গাঁও প্ৰধানকে সামৰি যিকোনো চৰকাৰী নিয়মীয়া কৰ্মচাৰী, পেঞ্চনাৰ অথবা ঠিকাভিত্তিক কৰ্মচাৰী পৰিয়ালে আবেদন কৰিব নোৱাৰিব। আয়কৰ পৰিশোধ কৰা চৰকাৰী ঠিকাদাৰ আৰু যোগনীয়াৰ, ৰিয়েল ইষ্টেট বিল্ডাৰ, উদ্যোগপতি, ব্যৱসায়ৰ অনুজ্ঞাপত্ৰ প্ৰাপ্ত ব্যক্তিৰ পৰিয়ালে আবেদন কৰিব নোৱাৰিব। আয়কৰ পৰিশোধ কৰা ব্যৱসায়ী, উদ্যোগী, দোকানী, বেপাৰীৰ পৰিয়ালে কৰিব নোৱাৰিব। চাৰিচকীয়া বাহন থকা পৰিয়ালে কৰিব নোৱাৰিব। অৰুণোদয় প্লাছ অথবা তেনেধৰণৰ আঁচনিৰ অধীনত ৰাজ্য চৰকাৰৰ পৰা অৰুণোদয় তিনিৰ ধনৰাশিৰ সমপৰিমাণৰ অথবা তাতকৈ অধিক পৰিমাণৰ ধন লাভ কৰা পৰিয়ালে আবেদন কৰিব নোৱাৰিব। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত অসম খাদ্য সুৰক্ষা বিধিৰ দ্বাৰা নিৰ্ধাৰিত আয়তকৈ অধিক আয় থকা পৰিয়ালে আবেদন কৰিব নোৱাৰিব। এতিয়া অৰুণোদয় কোনে কোনে নাপাব এই বিষয়েও আমি জনাটো উচিত। আমাৰ মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়ক, এওঁলোকৰ পৰিয়ালে অৰুণোদয় নাপায়। পঞ্চায়তী ৰাজৰ বৰ্তমানৰ সদস্য বা কোনোবাই যদি মেম্বাৰ অহা ইলেকশ্যনত জিকে বা প্ৰেচিডেণ্ট ছেক্ৰেটাৰী জিকে, তেওঁলোকে নিজৰ নাম অৰুণোদয়ৰ পৰা বাদ দিব লাগিব। আজিৰ দিনত পঞ্চায়ত নাই, সকলোৱে ল'ব পাৰিব। কিন্তু যদি তেওঁলোকে ভৱিষ্যতে পঞ্চায়তত মেম্বাৰ, সদস্য, প্ৰেচিডেণ্ট হয়, অৰুণোদয় আজি ল'লেও তেতিয়া তেওঁলোকে অৰুণোদয়টোৰ পৰা নিজৰ নাম গুচাব লাগিব। যিসকলে মেম্বাৰ, প্ৰেচিডেণ্ট হ'ম বুলি ভাবি থৈছে তেওঁলোকে এই পইণ্টটো মনত ৰাখিব। চৰকাৰী চাকৰিয়াল, পেচাদাৰী ব্যক্তি, শিক্ষক, পেঞ্চনাৰ, আন কোনেও অৰুণোদয় নাপাব। আনকি অংগনবাদী কৰ্মী, আশা ৱৰ্কাৰেও অংগনবাদী আমাৰ অৰুণোদয় নাপাব। তেওঁলোকৰ কাৰণে আমি বেলেগকৈ চিন্তা চৰ্চা কৰি আছো। কিন্তু অৰুণোদয় আঁচনিত চৰকাৰৰ পৰা উপাৰ্জন কৰা ব্যক্তিয়ে লাগিলে 1 টকা উপাৰ্জন কৰক, লাগিলে 1 লাখ টকা উপাৰ্জন কৰক, তেওঁলোকে অৰুণোদয় নাপাব। এইটো হ'ল অৰুণোদয় নিয়ম। ঠিকাদাৰে অৰুণোদয় নাপাব। আৰু অৰুণোদয় আমাৰ যাৰ ঘৰত চাৰিচকীয়া বাহন আছে, 15 বিঘাতকৈ বেছি মাটি আছে, এই ধৰণৰ কেইবাটাও নিয়ম কৰা আছে, যোনে অৰুণোদয় আঁচনি নাপাব। অৰ্থাৎ আমাৰ লক্ষ্য হ'ল যাতে গাঁৱৰ আৰু চহৰৰ আটাইতকৈ দুখীয়া দৰিদ্ৰ মানুহখিনিহে, পৰিয়ালখিনিহে অৰুণোদয় আঁচনি পাব পাৰে। ইফালে 2026ত অৰুণোদয় আঁচনি বন্ধ কৰাৰ হুংকাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। 26ত কংগ্ৰেছৰ চৰকাৰ আহিলে অৰুণোদয় বন্ধ কৰি দিব বুলি মন্তব্য কংগ্ৰেছৰ সভাপতিগৰাকীৰ। অৰুণোদয়ৰ সলনি ন লক্ষ্মী আঁচনি অনাৰ ঘোষণা ভূপেন বৰাৰ। ন লক্ষ্মী আঁচনিৰ জৰিয়তে প্ৰতিগৰাকী মহিলাক প্ৰতি মাহৰ 9 তাৰিখে 3000 দিয়া হ'ব বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। অৰুণোদয় কৰাৰ কাৰণে আমি বেয়া পোৱা নাই, কিন্তু অৰুণোদয় দি পেলাই আমাৰ ৰাজ্য নচলে। আমাৰ এতিয়া 12,600 চাকৰিৰ বিপৰীতে 32 লাখে এপ্লাই কৰিছে। সেই 32 লাখৰ 12,600 বাৰু চাকৰি পাব, বাকীখিনি কথা মুখ্যমন্ত্ৰীয়ে ভাবিছে নাই ভবা, আমি সেইখিনি কথা চিন্তা কৰি আছোঁ। আৰু আমাৰ চৰকাৰ যেতিয়া 2026 আহিব, আমি অৰুণোদয় বন্ধ কৰি আমি ন লক্ষ্মী আঁচনি প্ৰৱৰ্তন কৰিম। মুখ্যমন্ত্ৰীয়ে বাছি বাছি বিজেপি মেম্বাৰশ্বিপ ল'লেহে অৰুণোদয় দি আছে। এতিয়া বিজেপি মন্ত্ৰী MLAবিলাক মিটিঙলৈ গ'লে মানুহ নহয়, ফৰ্ম দি পেলাই ফৰ্ম দিম বুলি কৈ মিটিঙলৈ মানুহ গোটাবলগীয়া হৈছে। কিন্তু আমাৰ কংগ্ৰেছৰ নেতৃত্বত যেতিয়া বিৰোধী চৰকাৰ আহিব, আমাৰ যেতিয়া চৰকাৰ হ'ব, তেতিয়া আমি ন লক্ষ্মী প্ৰতিটো পৰিয়ালক জাত পাত ধৰ্ম ভাষা বিশ্লেষণ নকৰাকৈ প্ৰত্যেকগৰাকী পাবলগীয়া মহিলাক আমি 3000 প্ৰতি মাহৰ 9 তাৰিখে ন লক্ষ্মী দিম। ইফালে ভূপেন বৰাক কটাক্ষ কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কয়, মই নাভাবোঁ কংগ্ৰেছৰ চৰকাৰ হ'ব। যদি তেওঁলোকৰ সপোনৰ চৰকাৰ হয় তেনেহ'লে অৰুণোদয় আঁচনি নিশ্চয় বন্ধ কৰিব, কিয়নো বেলেগ একোৱে তেওঁলোকে কৰিব নোৱাৰে। কংগ্ৰেছে মিছা প্ৰতিশ্ৰুতি দি চৰকাৰ গঠন কৰা হিমাচল, কৰ্ণাটক, তেলেংগানাৰ অৰ্থনৈতিক অৱস্থা পুতৌলগা। য'তেই মিছা প্ৰতিশ্ৰুতিৰে চৰকাৰ গঠন কৰিছে, সেই ৰাজ্যৰ অৰ্থনীতি ধ্বংসৰ গৰাহত পৰিছে।
গতিকে কংগ্রেসে সপোনত সরকার বনাব আমি দিঠকত সরকার বনাম বলে কয় পীযুষ হাজরিকায়। ভূপেন বৰা ডাঙরিয়ায় প্রথম কথাটো হয় কংগ্রেসের যদি তেখেতলোকে সপোনের সরকার যদি হয় মানে ভাবো কংগ্রেসের সরকার হব তেখেতলোকৰ সপোনের সরকারখনতো ডেফিনেটলি অরুণোদয় বন্ধ করব বেলেগতো করব নোৱাৰে। তেওঁলোকে প্রতিশ্রুতি দিছিল হিমাচলত, হিমাচলৰ অর্থনৈতিক অবস্থা ধ্বংস হয়ে গেছে, কর্ণাটকারও সেম অবস্থা, তেলেঙ্গানারও সেম অবস্থা। গতি কংগ্রেসে যত প্রতিশ্রুতি দি মিছা প্রতিশ্রুতি দি সরকারলৈকে আহিছে তাত সেই রাজ্যের অর্থনীতি ধ্বংসর গড়াহত পৰিছে। গতি তেখেতলোকে সপোনত সরকার বনাব আমি পুনৰ দিঠকত সরকার বনাম। ছাব্বিশত কংগ্রেসের সরকার আহিলে অরুণোদয় বন্ধ করিম বলে হুঙ্কার দিয়ার পিছতে ভূপেন বৰাক বাক্যবান বিজেপি নেতা মন্ত্রীর। চারিবার হরা মানুষে সরকার বনার কথা কোৱাটো হাস্যকর কথা বলে কটাক্ষ মন্ত্রী জয়ন্ত মল্লবরুয়ার। ভূপেন বৰা এতিয়াও কি সরকার বনাম বলে ভাবি আছে নাকি? চারিবারকৈ একেরে হরা মানুষ এটাই যদি সরকার বনাও বলে কয় এই তো হাস্যকর কথা। গতি আপনার নিউজ কিয় বজায় আছে? আচরিত আমার দরে করব বিচারছে তো বহুত ভাল কথা, তো আচরিত ভাল বলে কইছে হয় না? একেবারে এই হারা মানুষবিল বেশি ইন্টারভিউ নলব, ইমান হারা মানুষের ইন্টারভিউ ললে মানুষেও দুঃখ পায়, ইমান পাবলিকে ভোট দিয়ে জিকায়, জিকা মানুষবিলাকেও দুঃখ পায় মনত, আর মানুষে ভাবে যে হারা মানুষকে ইমান টিভি ওলাই বলে ভাবে। চারিবার ইলেকশন হারা মানুষে সরকার বনার কথা কলে হবা না পায়, তেওঁলোকৰ কোনোবা জিকা মানুষে যদি কিনা কয় তেতিয়াহলে আমি শুনিম। জিকা মানুষে নাই দলটোত, গোটে হরা মানুষে ভর্তি হয়ে আছে। গতি জিকা মানুষ নথকা দলটোয় আর কত সরকার বনার কথা কয়? যখন জিকা মানুষ আছে মাজত সুদিব কি কয়? সরকার গঠন করবলে দলের প্রয়োজন, কংগ্রেস দল এতিয়া নাই। ভূপেন বৰাৰ মন্তব্যের পিছতে কংগ্রেসের সমালোচনা বিধায়িকা সুমন হরিপ্রিয়ার। সরকার গঠন করবর কারণে তো দলের একটা দলের প্রয়োজন হবো, সেই দলটি এটা আমার দেখা নাই, সেই দলটি এটা কতুতে নাই। পার্টির ভিতর যান সাকসন চকি মেচ কি ভাঙি কংগ্রেসের দুটুকুরা হয়ে আছে, যেটা চৌকস নথি দিছে এইজনের ওপর ডর ডর লিডারের ওপর কি চকি মেচ টেবুল ভাঙিছে সভাকক্ষত রাজীব ভবন গিয়ে পেলায় চাওক গে। আমার ভারতীয় জনতা পার্টির কিছু লাইন চুর করে পেলায় গাইছে, কারণ আমার সরকারে জাতি ধর্ম নির্বিশেষে সকল মহিলা গরিব। মুখ্যমন্ত্রী মহোদয় নিজেই কলে আজি যে বহুত প্রপত্র ফিল আপ করা নাছিল, হয়তো বিরোধী, কিন্তু আমি সকলকে দিম। গতি অরুণোদয় আমার ক্ষেত্রে জাতি ধর্ম তো দূরের কথা, আমি পার্টিও নাচাও, আনকি আমি পার্টিও নাচাও, আমি সকলকে অরুণোদয় দিবলে গই আছো। 2026 সনত কংগ্রেস কার্যালয়ের তলা বন্ধ হব। অরুণোদয় আসনি বন্ধ করে ন লক্ষ্মী আসনি আরম্ভ করব কংগ্রেস সরকারে। ন লক্ষ্মী আসনির নামত 3000 টাকা মহিলাসকলক দিব বলে কোয়ার পিছতে প্রতিক্রিয়া প্রকাশ গহপুরের একাংশ মহিলার। অরুণোদয় আসনি লাভ করা মহিলাসকলে ন লক্ষ্মী আসনি সন্দর্ভত প্রকাশ করলে প্রতিক্রিয়া। আমার সাংবাদিক পলাশ ফুকনে অধিক জানাব। কংগ্রেস সরকার আহিলে অরুণোদয় আসনি বন্ধ করিব আর তার পরিবর্তে ন লক্ষ্মী আসনি মাহে 3000 টাকা কংগ্রেসে দিব। আর তার পিছতে মোর সঙ্গে আছে একাংশ মহিলা, যখন মহিলায় বর্তমান সময় অরুণোদয় আসনির ধন লাভ করে আছে, আমি প্রতিক্রিয়া লম। বাইদেউ থাকি দিব কোকসন, যেহেতু কংগ্রেস সরকার আহিলে ন লক্ষ্মী আসনি রূপায়ণ করব, অরুণোদয় আসনি বন্ধ করে দিব আর ন লক্ষ্মী আসনি 3000 টাকা আপনার দিম বলে কিন্তু আমাক নেলাগে, ন লক্ষ্মী আসনিও নেলাগে, আমাক যে কোনো প্রলোভন দেখালেও আমি ইয়ার আমি নগুছো, আর যেটু আছো আছো, আমি যেবিল পাই আছো আসনি আমি তাতে সন্তুষ্ট হয়ে আছো, সুখী হয়ে আছো। আমি 1250 টাকা যেটু পাই আছো, তারপর আমি বহুতখিনি সকাহ পাইছো, লড়া ছোৱালীক পড়াইছো, টিউশন খরচ কিবা কিবি খোৱা মেলা ইফাল সিফাল করা সবখিনি আমি সকাহ পাইছো। আমার সরকারখনক, বিজেপি সরকারখনক মই ধন্যবাদ জ্ঞাপন করছি। যদি কংগ্রেস সরকার আহে তেওঁলোকে কংগ্রেসে কৈছে যে তেওঁলোকে 3000 টাকা কৰি দিব আর ন লক্ষ্মী আসনি নাম দিব। আমার ন লক্ষ্মী আসনি তো আমাক নেলাগে, অরুণোদয় লাগে, আমার 1250 টাকাই দিছে, আমি ইয়াতে কিন্তু 3000 দিম বলে তেওঁলোকে প্রতিশ্রুতি দিছে। আমাক নেলাগে, প্রতিশ্রুতি দিলেও আমাক নেলাগে, আমি 1250 টাকাতে সন্তুষ্ট আছো। আরে ভাই।